নমস্কাৰ সকলোকে স্বাগতম জনালোঁ কে এছ কেডুকে চেনেলটোলৈ এই ভিডিঅ'টোত ইণ্ডিয়ান জিঅগ্ৰাফিৰ মুঠ নাইণ্টি ওৱানটা এম চি কিউ আছে নাইণ্টি ওৱানটা প্ৰশ্ন উত্তৰ আছে প্ৰথম প্ৰশ্নটো হৈছে ইণ্ডিয়া ইজ লকেটেড ইন হুইজ হেমিছফেয়াৰ ভাৰত কোনটো গোলাৰ্থত অৱস্থিত দক্ষিণ পশ্চিম গোলাৰ্থ উত্তৰ পশ্চিম গোলাৰ্থ উত্তৰ পূব গোলাৰ্থ দক্ষিণ পূব গোলাৰ্থ কোনটো গোলাৰ্থত অৱস্থিত হয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি নৰ্থ ইষ্ট হেমিছফেয়াৰ উত্তৰ পূব গোলাৰ্থ ভাৰতক কিমানটা প্ৰাকৃতিক ক্ষেত্ৰত ভাগ কৰিব পাৰি ইণ্ডিয়া কেন বি ডিভাইডেড ইন টু হাউ মেনী নেচাৰেল ৰিজনছ ভাৰতক কিমানটা প্ৰাকৃতিক ক্ষেত্ৰত ভাগ ক'ব পাৰি পাঁচ সাত ছয় চাৰি কোনটো শুদ্ধ উত্তৰ হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ছিক্স ভাৰতত ছয়টা প্ৰাকৃতিক ক্ষেত্ৰত ভাগ কৰিব পাৰি ইন টাৰ্মছ অফ এৰিয়া ইণ্ডিয়া ইজ দ্য দেছ লাৰ্জেষ্ট কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড মাটিকালি হিচাপত ভাৰত পৃথিৱীৰ ভিতৰত ডেছতম বৃহত্তম দেশ কিমানতম বৃহত্তম দেশ হয় মাটিকালিৰ ভিতৰত ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ছেভেন হোৱাট ইজ ইণ্ডিয়া শ্বেৰ অৱ ৱৰ্ল্ড এৰিয়া পৃথিৱীৰ মাটিকালিত কিমান অংশ ভাৰতে আগুৰি আছে তিনি দশমিক দুই চাৰি শতাংশ দুই দশমিক চাৰি দুই শতাংশ দুই দশমিক আঠ সাত শতাংশ চাৰি দশমিক এক দুই শতাংশ কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যন বি দুই দশমিক চাৰি দুই শতাংশ ভাৰতৰ মাটিকালি কিমান হোৱাট ইজ দ্য এৰিয়া অৱ ইণ্ডিয়া ভাৰতৰ মাটিকালি কিমান হয় যিকেইটা অপশ্যন দিছে সেইকেইটা কোনটো কাৰেক্ট এন্সাৰ হ'ব অপশ্যন বিটো কাৰেক্ট এন্সাৰ হ'ব বত্ৰিছ লাখ সাত আশী হাজাৰ দুশ তেষষ্ঠি বৰ্গ কিলোমিটাৰ বত্ৰিছ লাখ সাত আশী হাজাৰ দুশ তেষষ্ঠি বৰ্গ কিলোমিটাৰ ভাৰতত কিমানটা কেন্দ্ৰীয় শাসিত অঞ্চল আছে হাউ মেনী ইউনিয়ন টেৰিটৰিজ আৰ ইন ইণ্ডিয়া বৰ্তমান ভাৰতত কিমানটা কেন্দ্ৰীয় শাসিত অঞ্চল আছে আঠটা অপশ্যন বি টো কাৰেক্ট হ'ব কি কি হয় আন্দামান এণ্ড নিকোবৰ আইলেণ্ড চণ্ডীগড় দদৰা এণ্ড নগৰ হাবে এণ্ড ডমন এণ্ডিউ আগতে এইটো ছেপাৰেট ছেপাৰেট আছিলে কিন্তু যোৱা বছৰ এইটো কি কৰিছে সংযুক্ত কৰি দিছে দদৰা এণ্ড নগৰ হাবেলী আৰু ডমন এণ্ডিউ এই দুটাক সংযুক্ত কৰি এটা কৰি দিয়া হৈছে দিল্লী জম্মু এণ্ড কাশ্মীৰ লাডাখ লক্ষদ্বীপ আৰু পণ্ডিচেৰী এই আঠখন হৈছে ভাৰতৰ কেন্দ্ৰীয় শাসিত অঞ্চল জনসংখ্যা হিচাপত বিশ্বত ভাৰতৰ স্থান হোৱাট ইজ দ্য ৰেংক অফ ইণ্ডিয়া ইন ৱৰ্ল্ড ইন টাৰ্ম অফ পপুলেশ্যন কোনটো কাৰেঞ্চাৰ হ'ব অপশ্যন বি টো শুদ্ধ উত্তৰ হ'ব উত্তৰৰ দক্ষিণকৈ ভাৰতৰ দৰ্ঘ হোৱাট ইজ দ্য লেণ্ড অফ ইণ্ডিয়া ফ্ৰম নৰ্থ টু চাউথ দুই হাজাৰ তিনিশ চৈধ্য থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ফৰ্টিন থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ফৰ্টি ওৱান থ্ৰী থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড টুৱেলভ কিলোমিটাৰ কোনটো কাৰেকেঞ্চাৰ হ'ব অপচন বি টো শুদ্ধ হ'ব থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড ফ'ৰ্টিন কিলোমিটাৰ নেক্সট আছে পূবা পশ্চিমাকৈ ভাৰতৰ দৈৰ্ঘ্য হোৱাট ইজ দ্য উইথ অফ ইণ্ডিয়া ফ্ৰম ইষ্ট টু ৱেষ্ট পূবা পশ্চিমাকৈ ভাৰতৰ দৈৰ্ঘ্য কিমান হয় টু থাউজেণ্ড নাইন হাণ্ড্ৰেড থাৰ্টি থ্ৰী কিলোমিটাৰ টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড নাইণ্টি নাইন কিলোমিটাৰ টু থাউজেণ্ড নাইন হাণ্ড্ৰেড থাৰ্টি নাইন কিলোমিটাৰ টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড নাইণ্টি থ্ৰী কিলোমিটাৰ কোনটো কাৰেক্ট এন্স হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ টু থাউজেণ্ড নাইন হাণ্ড্ৰেড থাৰ্টি থ্ৰী কিলোমিটাৰ ভাৰতৰ অক্ষাংশৰ বিস্তৃতি কিমান জ দাউড এক্সটেণ্ট বি এইট নৰ্থ ভাৰতত ৰাখি মাংসৰ বিস্তৃতি কিমান হোৱাট ইজ দ্য লংগিটিউড এক্সটেণ্ট অফ ইণ্ডিয়া যিকেইটা অপশ্যন আছে সেইকেইটা কোনটো কাৰেক্ট এন্সাৰ হ'ব শুদ্ধ উত্তৰটো হৈছে অপচন এ ছিক্সটি এইট ডিগ্ৰী মিনিট টু নাইণ্টি ছেভেন ডিগ্ৰী টুৱেণ্টি ফাইভ মিনিট ইষ্ট ভাৰতৰ দক্ষিণতম বিন্দুটো কি হোৱাট ইজ দ্য চাউদাৰ্ণ মষ্ট পইণ্ট অফ ইণ্ডিয়া দক্ষিণতম বিন্দুটো কি হয় কেৰালা তামিলনাডু ইন্দিৰা পইণ্ট ইন্দিৰা কল কোনটো কাৰেক্ট কেঞ্চাৰ হ'ব অপশ্যন চি টো কাৰেক কেঞ্চাৰ হ'ব ইন্দিৰা পইণ্ট কৰ্কটক্ৰান্তি ভাৰতৰ কোনটো বু ৰাজ্যৰ মাজেৰে পাৰ হৈ যায় দ্য টপিক অফ কেঞ্চাৰ পাজেচ থ্ৰু দ্য ইণ্ডিয়ান ষ্টেট কৰ্কট ক্ৰান্তি ভাৰতৰ কোনটো বৰ ৰাজ্যৰ মাজেৰে পাৰ হৈ যায় গুজৰাট ঝাৰখণ্ড আছাম মিজোৰাম আছামৰ মাজেৰে নাযায় বাকী কেইখনৰ মাজেৰে যায় গতিকে আমাৰ কোনটো কন্সাৰ হ'ব এ বি ডি অপশ্যন ফ'ৰটো কাৰেক্ট এন্সাৰ হ'ব টপিক অফ কেঞ্চাৰ অসমৰ মাজেৰে পাৰ হৈ নাযায় কিন্তু আঠখন ষ্টেটৰ মাজেৰে পাৰ হৈ যায় গুজৰাট ৰাজস্থান মধ্য প্ৰদেশ ছত্তিশগড় ঝাৰখণ্ড ৱেষ্ট বেংগল ত্ৰিপুৰা আৰু মিজোৰাম এই আঠখন ৰাজ্যৰ মাজেৰে পাৰ হৈ যায় নিম্নলিখিত কোনখন ভাৰতৰ ৰাজ্যৰ লগত নেপালে সীমা গঠন নকৰে নেপাল দাজনথ চেহেৰ বৰ্ডাৰ উইথ হুইচ অৱ দ্য ফলয়িং ষ্টেট অফ ইণ্ডিয়া উত্তৰাখণ্ড উত্তৰ প্ৰদেশ ছিক্কিম অৰুণাচল প্ৰদেশ কোনখনৰ লগত সীমা গঠন নকৰে এতিয়া কোনবিলাকৰ লগত সীমা গঠন কৰে উত্তৰ প্ৰদেশৰ লগত কৰে উত্তৰাখণ্ডৰ লগত কৰে বিহাৰৰ লগত কৰে কৰে ৱেষ্ট বেংগলৰ লগত কৰে আৰু ছিকিমৰ লগত কৰে কোনটোৰ লগত নকৰে অৰুণাচল প্ৰদেশৰ লগত নকৰে অপশ্যন ডিটো কাৰেক্ট হ'ব নিম্নলিখিত কোনটোবোৰ ভাৰতৰ ৰাজ্যৰ লগত ভূটানে সীমা গঠন কৰে ভূটান চেৰছ বৰ্ডাৰ উইথ হুইচ অফ দাং ষ্টেট অ' ষ্টেটছ ছিকিম আছাম ৱেষ্ট বেংগল কোনটোৰ লগত কৰে গোটেইকেইটাৰ লগতে কৰে গতিকে চাৰি নম্বৰটো শুদ্ধ হ'ব ছিকিমৰ লগত কৰে ৱেষ্ট বেংগলৰ লগত কৰে আছামৰ লগত কৰে অৰুণাচল প্ৰদেশৰ লগত কৰে গতিকে আমাৰ অপশ্যন চাৰিটো শুদ্ধ হ'ব আফগানিস্তানৰ লগত সীমা গঠন কৰা ভাৰতৰ একমাত্ৰ ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চল কোনটো হয় দ্য অনলি ষ্টেট অ ইউনিয়ন টেৰিটৰি অৱ ইণ্ডিয়া টাচিং দ্য বৰ্ডাৰ উইথ আফগানিস্তান ইজ কোনটো হ'ব জম্মু এণ্ড কাশ্মীৰ অপশ্যন এইটো কাৰেক্ট হ'ব তলৰ কোনখন ভাৰতৰ উত্তৰ পূৰ্বাঞ্চল ৰাজ্যৰ ম্যানমাৰ সীমাৰ লগত সংযোগ নাই হুইজ অফ দ্য ফলয়িং নৰ্থ ইষ্ট ইণ্ডিয়ান ষ্টেটছ বৰ্ডাৰ দাজন ট্য ফ্ৰণ্টিয়াৰ অৱ ম্যানমাৰ মণিপুৰ মিজোৰাম ত্ৰিপুৰা নাগালেণ্ড কোনটো কাইট এন্সাৰ হ'ব ইয়াৰে শুদ্ধটো হৈছে অপশ্যন চি ত্ৰিপুৰা ভাৰত বাংলাদেশ সীমান্তত থকা ভাৰতৰ ৰাজ্যসমূহ হৈছে ইণ্ডিয়ান ষ্টেটছ এলং ইণ্ডো বাংলাদেশ বৰ্ডাৰ মিজোৰাম মেঘালয় অৰুণাচল প্ৰদেশ নাগালেণ্ড কোনটো হয় ওৱান নাম্বাৰটো শুদ্ধ উত্তৰ হ'ব নিম্নলিখিত কোনটো বোৰ শুদ্ধ এইটি টু পইণ্ট ফাইভ ডিগ্ৰী এলাহাবাদৰ মাজেৰে পাৰ হৈ যোৱা পূব দ্ৰাষী মাংসক ভাৰতীয় সময় ভাৰতীয় সময় বুলিও জনা যায় কৰ্কটক্ৰান্তি ৰেখাই ভাৰতক ক্ৰান্তীয় আৰু উপক্ৰান্তীয় অংশত বিভক্ত কৰে কাৰেক্ট হয় ষ্টেটমেণ্টটো এই দুটা ষ্টেটমেণ্ট কাৰেক্ট হয় গুজৰাটৰ তুলনাত অৰুণাচল প্ৰদেশৰ পূবত দুই ঘণ্টা আগতে সূৰ্য উদয় হয় এইটো কাৰেক্ট হয় গতিকে আমাৰ কোনটো হ'ব অল অফ ডেম অপশ্যন চাৰিটো শুদ্ধ হ'ব নেক্সট আছে ইণ্ডিয়া ইজ ডেছ ইন চেভ ভাৰতৰ আকৃতি কেনেকুৱা হয় ত্ৰিভুজীয় নে চতুৰ্ভুজীয় কোনটো কাৰেঞ্চাৰ হয় অকল চতুৰ্ভুজীয় হয় গতিকে দুইটো কাৰেক্ট হ'ব দ্য লংগেষ্ট ৰিভাৰ অৱ ইণ্ডিয়া ভাৰতৰ দৈৰ্ঘতম নদী হ'ল লংগেষ্ট খুটিছে দৈৰ্ঘতম খুটিছে কোনটো কাৰেক্ট এন্সাৰ হ'ব গংগা অপশ্যন এইটো শুদ্ধ নিম্নলিখিত কোনখন ভাৰতৰ আটাইতকৈ বিশাল নদী হুইচ অৱ দ্য ফলয়িং ইজ দ্য লাৰ্জেষ্ট ৰিভাৰ অৱ ইণ্ডিয়া লাৰ্জেষ্ট খুটিছে বিশাল সুধিছে গতিকে কোনটো হ'ব ব্ৰহ্মপুত্ৰ অপশ্যন চিটো কাৰেক্ট হ'ব নিম্নলিখিত কোনটো ভাৰতৰ আটাইতকৈ ডাঙৰ নদী দ্বীপ হুইচ অফ দ্য ফ্লয়িং ইজ দ্য লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ড অৱ ইণ্ডিয়া কোনটো হয় মাজুলী ভৱানী আইলেণ্ড পাৰুমালা আইলেণ্ড উমানন্দ কোনটো কাৰেণ্ট এনচাৰ হ'ব ডাঙৰটো হৈছে মাজুলী নিম্নলিখিত কোনটো পিকক আইলেণ্ড বুলিও জনা যায় হুইচ অফ দ্য ফ্লয়িং ৰিভাৰ আইলেণ্ড ইজ নৌন এজ পিকক আইলেণ্ড কোনটো কোৱা হয় মাজুলী ভৱানী আইলেণ্ড পাৰুমালা আইলেণ্ড উমানন্দ কোনটো কোৱা হয় ইয়াৰে শুদ্ধটো হৈছে অপশ্যন ডি উমানন্দ নিম্নলিখিত কোনটো পৃথিৱীৰ আটাইতকৈ সৰু নদী দ্বীপ কোনটো হয় উমানন্দ তলৰ কোনটো অঞ্চলে মিজোৰামৰ লগত সীমা গঠন নকৰে নাগালেণ্ড ম্যানমাৰ আছাম ত্ৰিপুৰা কোনটোৱে নকৰে নাগালেণ্ডে নকৰে মিজোৰামৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে আছামে কৰে ম্যানমাৰে কৰে ত্ৰিপুৰাই কৰে আৰু মণিপুৰে কৰে তলৰ কোনটো ভাৰতৰ আটাইতকৈ ওখ নদী পান ওখ সুধিছে হায়েষ্ট হাই সুধিছে টেহৰীডাম হীৰা কোদ দাম ভাখৰা নাংগল কালা নাইদাম কোনটো কাৰেক্ট আনচাৰ হ'ব টেহৰী দাম অপচন এটো শুদ্ধ হব ভাৰতৰ আটাইতকৈ ওখ নদী পান হৈছে টেহৰী দাম তলৰ কোণটো ভাৰতৰ আটাইতকৈ দীঘল নদীবান এইবাৰ সুধিছে আকৌ দীঘলটো অপশ্যন কি আমাৰ কি দিছে টেহৰী দাম হীৰা কুট দাম ভাখৰা নাংগল কালানাই দাম কোনটো কাৰেক্ট আনচাৰ হ'ব হীৰাকোদাম আৰু এই কোনটো নদীত আছে মহানদীত আছে তলকুণ্ড ভাৰতৰ আটাইতকৈ পুৰণি নদী বান্ধ হুইচ অব দ্য ফলিং ইজ দ্য অল্ডেষ্ট দাম ইন ইণ্ডিয়া কোনটো হয় কাল্লা নাইক্ট তলকুণ্ড ভাৰতৰ আটাইতকৈ বিশাল নদী বান্ধ এইবাৰ সুধিছে বিশাল হুইচ অফ দ্য ফলয়িং ইজ দ্য লাৰ্জেষ্ট দাম ইন ইণ্ডিয়া দ্য লাৰ্জেষ্ট বুলি ক'লে কাক কনচিডাৰ কৰা হয় বিশাল বুলি ক'লে কাক কনচিডাৰ কৰা হয় ভাখৰা নাংগলক কনচিডাৰ কৰা হয় অপচন চিটো শুদ্ধ হ'ব ভাখৰা নাংগলকান বুলি কনচিডাৰ কৰা হয় আৰু ই এছিয়াৰ ভিতৰত দ্বিতীয় হয় ছেকেণ্ড লাৰ্জেষ্টাৰ এছিয়া এছিয়াৰ ভিতৰত দ্বিতীয় হয় আৰু কোনটো নদীত আছে চুটলেছ নদীত আছে ভাৰতৰ আটাইতকৈ দীঘল দলংখনৰ নাম কি ভূপেন হাজৰিকা সেতু মহাত্মা গান্ধী সেতু দিবাং ৰিভাৰ ব্ৰীজ আৰু জৱাহৰ সেতু কোনটো কাৰেণ্ট এনচাৰ হ'ব ভূপেন হাজৰিকা সেতু অপচন এটো কাৰেক্ট হব ইণ্ডিয়াছ হাইষ্ট ৱাটাৰফল ইজ ভাৰতৰ আটাইতকৈ ওখ জলপ্ৰপাতটো হল কোনটো হয় বাৰেহি পানী জক অৰ গেৰস্পা কুঞ্চিকাল ফলচ আৰু হুন্দ্ৰু ফল কোনটো কাৰেণ্ট এন্সাৰ হ'ব ইয়াৰ শুদ্ধটো হৈছে অপশ্যন চি কুঞ্চিকাল ফলচ ভাৰতৰ আটাইতকৈ ওখ শৃংগল ভাৰতৰ সুধিছে মই দেখিব মাউণ্ট এভাৰেষ্টটো ভাৰত নাই কোনটো হ'ব কে টু অপশ্যন বিটো শুদ্ধ উত্তৰ হব ভাৰতৰ আটাইতকৈ ওখ শৃংগটো হৈছে কে টু যাৰ আন এটা নাম কি হয় গডৱিন অষ্টিন নিম্নলিখিত কোনটো ভাৰতৰ হিমালয় সৰ্বোচ্চ শৃংগ হুইচ অফ দ্য ফলয়িং ইজ হায়েষ্ট পিক অফ হিমালয়াছ ইন ইণ্ডিয়া ইয়াতো কি সুধিছে ভাৰতক সুধিছে মনত ৰাখিব ভাৰতক সুধিছে গতিকে আমাৰ কে টো কাৰেক্ট হ'ব অপশ্যন বিটো কাৰেক্ট হ'ব ভাৰতৰ মাজেৰে কিমানডাল দ্ৰাসিমাৰেখা পাৰ হৈ গৈছে হাউ মেনী লংগিটিউড আৰ পাছিং থ্ৰু ইণ্ডিয়া ভাৰতৰ মাজেৰে কিমানডাল ট্ৰাকিমাৰেখা পাৰ হৈ গৈছে বিশ ত্ৰিশ পঁচিছ পয়ত্ৰিশ কোনটো কাৰিক হ'ব অপশ্যন বি থাৰ্টি ভাৰতৰ কোনখন ৰাজ্যই আটাইতকৈ বেছি চুবুৰীয়া ৰাজ্যৰ লগত সংযোগ হৈ আছে হুইচ ষ্টেট অফ ইণ্ডিয়া টাচ এছ মেক্সিমাম নাম্বাৰ অফ নেইবাৰিং ষ্টেট উত্তৰ প্ৰদেশ আছাম ৰাজস্থান মধ্য প্ৰদেশ কোনটো কাৰিক হ'ব শুদ্ধটো হৈছে অপশ্যন এ উত্তৰ প্ৰদেশ তলৰ কোনটো আন্তঃৰাষ্ট্ৰীয় সীমাক ডুৰেণ্ট লাইন বুলিও কোৱা হয় হুইচ অফ দ্য ফলয়িং ইণ্টাৰনেশ্যনেল বৰ্ডাৰ ইজ অলছ' নৌন এজ ডুৰেণ্ট লাইন ইণ্ডো চাইনা ইণ্ডিয়া পাকিস্তান ইণ্ডিয়া বাংলাদেশ ইণ্ডিয়া আফগানিস্তান কোনটো কাৰ গেন্সাৰ হ'ব অপশ্যন ডি ইণ্ডিয়া আফগানিস্তান ৰেড ক্লিভ ৰেখা কোন দুখন দেশৰ মাজৰ সীমা ৰেড ক্লিভ লাইন ইজ দ্য বৰ্ডাৰ বিটুইন ইণ্ডিয়া চাইনা ইণ্ডিয়া পাকিস্তান ইণ্ডিয়া বাংলাদেশ ইণ্ডিয়া আফগানিস্তান কোনটো কাৰেক্ট হ'ব ক্ষুদ্ৰটো হৈছে অপশ্যন বি ইণ্ডিয়া পাকিস্তান মেকমোহন ৰেখা কোন দুখন দেশৰ মাজৰ সীমা মেকমোহন লাইন ইজ দ্য বৰ্ডাৰ বিটুইন ইণ্ডিয়া চাইনা ইণ্ডিয়া পাকিস্তান ইণ্ডিয়া বাংলাদেশ ইণ্ডিয়া আফগানিস্তান কোনটো কাৰেক্ট এন্সাৰ হ'ব অপশ্যন এটো হৈছে ইণ্ডিয়া আৰু চাইনা ভাৰতে নিম্নলিখিত কোনখন দেশৰ সৈতে আটাইতকৈ বেছি দীঘল সীমা গঠন কৰে ইণ্ডিয়া চেৰছ হায়েষ্ট ইণ্টাৰনেশ্যনেল বৰ্ডাৰ উইথ হুইচ অৱ দ্য ফলয়িং কাণ্ট্ৰি ভাৰতে নিম্নলিখিত কোনখন দেশৰ সৈতে আটাইতকৈ বেছি সীমা গঠন কৰে দীঘল সীমা গঠন কৰে বাংলাদেশৰ সৈতে অপচন চি টো কায়েক হ'ব নিম্নলিখিত নদীবোৰ বিবেচনা কৰা কনচিডাৰ দ্য ফলয়িং ৰিভাৰ্চ বৰাক লোহিত চুৱানশিৰি ওপৰত উল্লেখিত কোনটো বোৰ অৰুণাচল প্ৰদেশৰ মাজেৰে পাৰ হৈ যায় বৰাক নদীটো নাযায় বাকী লোহিত আৰু সোৱনশিৰি এই দুখন নদী যায় গতিকে টু এণ্ড থ্ৰী আছে অপশ্যন বি গতিকে অপশ্যন বি টো কাৰেক্ট হব গংগা ব্ৰহ্মপুত্ৰ বৰদ্বীপ অৰণ্য কি বুলি জনা যায় গংগা ব্ৰহ্মপুত্ৰ ডেল্টা ফৰেষ্ট ইজ নজ সুন্দৰবন ফৰেষ্ট অপশ্যন ডিটো কাৰেক্ট হ'ব নিম্নলিখিত কোনটো হিমালয়া নদী হিমালয়া অঞ্চলৰ পৰা উৎপত্তি নহয় হুইজ ওৱান অৱ দ্য ফলয়িং হিমালয়ান ৰিভাৰ্ছ ডাজনট অৰিজিনেট ফ্ৰম এক্ৰছ দ্য হিমালয়াছ ইণ্ডাছ ৰিভাৰ চাট্লুছ ৰিভাৰ গংগা আৰু ব্ৰহ্মপুত্ৰ কোনটোৱে হিমালয় অঞ্চলৰ পৰা উৎপত্তি নহয় গংগাই নহয় গতিকে অপশ্যন চিটো কাইক হ'ব চিল্কা হ্ৰদ হৈছে চিল্কা লেক ইজ লুনিয়া পানীৰ হ্ৰদ মৌচুমী ঋতুৰ সময়ত নিৰ্মল পানীৰ হ্ৰদ নিৰ্মল পানীৰ হ্ৰদ বাৰিষা কালত লুনিয়া পানীৰ হ্ৰদ কোনটো কাৰেণ্ট এনচাৰ হ'ব চল্ট ৱাটাৰ লেক অপশ্যন এইটো শুদ্ধ তলৰ কোনটোৱে ভূটানৰ সৈতে সীমা গঠন নকৰে হুইচ অৱ দ্য ফলিং দাজনট শ্বেয়াৰ বাউণ্ডাৰী উইথ ভূটান ছিকিম অৰুণাচল প্ৰদেশ ৱেষ্ট বেংগল মেঘালয় কোনটোৱে ভূটানৰ সৈতে সীমা গঠন নকৰে শুদ্ধটো হৈছে মেঘালয় ভূটানৰ সৈতে সীমা গঠন কৰা ৰাজ্যবোৰ কোনকেইখন হয় অসম অৰুণাচল প্ৰদেশ ৱেষ্ট বেংগল আৰু ছিকিম দক্ষিণ গংগোত্ৰী কি হয় দক্ষিণ গংগোত্ৰী হোৱাট ইজ দক্ষিণ গংগোত্ৰী কি হয় এণ্টাৰ্কটিকাত থকা আনমেণ্ট ষ্টেচন হয় অপশ্যন বিটো শুদ্ধ হ'ব কেতিয়াবা ৰিচাৰ্চ চেণ্টাৰ বুলিও দিব পাৰে ভাৰতৰ এখন ৰিচাৰ্চ চেণ্টাৰ হয় যিটো নেকি ক'ত আছে এণ্টাৰ্কটিকাত আছে নিম্নলিখিত কোনটো নদী ভাৰতত উৎপন্ন নহয় হুইচ অফ দ্য ফলয়িং ৰিভাৰ্ছ ডাছ নট অৰিজিনেট ইন ইণ্ডিয়া চুটলেছ ৰবি চেনাব আৰু বিজ কোনটো কাৰণ অপশ্যন এ ছুটলেছ নিম্নলিখিত কোনটো কৃত্ৰিম হ্ৰদ হুইচন অৱ দ্য ফলয়িং ইজ এন আৰ্টিফিচিয়েল লেক কদাইকানাল কলে নানিতাল ৰেণুকা কোনটো আৰ্টিফিচিয়েল হ্ৰদ হয় কোনটো কৃত্ৰিম হ্ৰদ হয় কডাইকানাল অপশ্যন এইটো শুদ্ধ হ'ব যিটো নেকি তামিলনাডুত আছে নিম্নলিখিত কোনটো নদী পশ্চিমী ঘাটত উৎপত্তি নহয় হুইচ অফ দ্য ফলয়িং ৰিভাৰ্ছ অৱ ইণ্ডিয়া ডাজ নট অৰিজিনেট ফ্ৰম দ্য ৱেষ্টাৰ্ণ ঘাট গদাবৰী তাপ্তি কাবৰী কাবাম কোনটো পশ্চিমী ঘাটত উৎপত্তি নহয় শুদ্ধ উত্তৰ কোনটো হ'ব অপশ্যন বি তাপ্তি ৰিভাৰ নেক্সট আছে নিম্নলিখিত গংগা নদীৰ উপনয় নহয় গংগা টিষ্টা কচি নহয় অপচন চি টিষ্টা টিষ্টা নদী ব্ৰহ্মপুত্ৰৰহে এখন উপনয় হয় নিম্নলিখিত কোনটো গুড় ব্ৰহ্মপুত্ৰৰ উপনয় দিবাং কামেং লোহিত এই তিনিখনৰ কোনটো ব্ৰহ্মপুত্ৰৰ উপনয় হয় বা কোনবোৰ ব্ৰহ্মপুত্ৰ উপনয় হয় তিনিখনে হয় গতিকে নিৰ্গৰ্ষিত কোনটো নদী আৰব সাগৰত পৰেচ অফ দ্য ফলিং ৰিভাৰ ফলছ ইন আৰ গদাবৰী ব্ৰহ্মপুত্ৰ কৃষ্ণা কোনটোৱে আৰব সাগৰত পৰে শুদ্ধতৰ কোনটো হব অপশ্যন এ ইন্দাজ সিন্ধু নদী ধনশিৰি কোনটো নদীৰ উপনয় গংগা নৰ্মদা ব্ৰহ্মপুত্ৰ ইন্দাজ কৃষ্ণা মহানদীন এ হয় গোদাৱৰী নিম্নলিখিত কোনটো নদী সাগৰত নপৰে হুইচ অব দ্য ফলয়িং ৰিভাৰ দ্ৰেইন ইন টু চি কোনটো সাগৰত নপৰে গংগা মহানদী লুনি গোদাৱৰী কোনটো সাগৰত নপৰে শুদ্ধতৰ হৈছে অপশ্যন চি লুনী ভাগীৰথী নিম্নলিখিত কোনটো নদীৰ মুখ্য ধাৰা ভাগীৰথী ইজ এ হেড ষ্ট্ৰীম অৱ হুইচ অফ দ্য ফলয়িং ৰিভাৰ্ছ ইণ্ডাছ নৰ্মদা ব্ৰহ্মপুত্ৰ গংগা কোনটোৰ হয় অপশ্যন চি গংগা নিম্নলিখিত কোনটো নদী বংগোপসাগৰত পৰে হুইচ অব দ্য ফ্লয়িং ৰিভাৰ্ছ ড্ৰেইন ইন টু দ্য বে অফ বেংগল হুইচ অফ দ্য ফলয়িং ৰিভাৰ ইন টু দ্য বে অফ বেংগল নিম্ন লিখিত কোনটো নদী বংগোপসাগৰত পৰে কৃষ্ণা চুটলেছ তাপি নৰ্মাদা কোনটোৱে পৰে অপশ্যন এ কৃষ্ণা নিম্নলিখিত কোনটো কাবেৰী নদীৰ উপনৈ নহয় ভৱানী অমৰাৱতী কাবেিনী ভাইগাই কোনটো কাবেৰী নদীৰ উপনৈ নহয় শুদ্ধটো হৈছে অপশ্যন ডি নেক্সট আছে দ্য ইণ্ডাছ ৱাটাৰ ট্ৰিটি ৱাজ চাইন বিটুইন ইণ্ডিয়া এণ্ড সিন্ধু জলসন্ধি ভাৰত আৰু কাৰ মাজত হৈছিল পৰিৱেশৰ কাৰণে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো চাইনা বাংলাদেশ পাকিস্তান আফগানিস্তান ভাৰত আৰু কাৰ লগত হৈছিলে পাকিস্তানৰ লগত হৈছিল অপশ্যন চিটো কাৰিক ধৰ উত্তৰ পূব ভাৰতৰ আটাইতকৈ বিশাল হ্ৰদ হল লাৰ্জেষ্ট লেক অফ নৰ্থ ইষ্ট ইণ্ডিয়া ইজ লকটাক লেক চিল্কা লেক চমগ লেক আৰু নাইনী লেক কোনটো কাৰেগেঞ্চাৰ হ'ব অপশ্যন এ লকটাক লেক লকটাক হ্ৰথ আন্দামান আৰু নিকোবৰ দ্বীপৰ আটাইতকৈ ওখ শৃংগটো কি হুইচ ইজ দ্য হায়েষ্ট পিক ইন আন্দামান এণ্ড নিকোবৰ আইলেণ্ডছ মাউণ্ট কয়া মাউণ্ট দিয়াবলৰ ছেডেল পিক মাউণ্ট হিলাৰ কোনটো কাৰেগেঞ্চাৰ হ'ব চেডেল পিক অপচন চি টো কাৰেগেঞ্চাৰ হ'ব ভাৰত শ্ৰীলংকাৰ পৰা দেশৰ দ্বাৰা পৃথক হৈ থাকে ইণ্ডিয়া ইজ ছেপাৰেটেড ফ্ৰম শ্ৰীলংকা বাই হ'ব পাঁচখন আৰু সেই পাঁচখন কি কি হয় বিহাৰ উত্তৰ প্ৰদেশ উত্তৰাখণ্ড ৱেষ্ট বেংগল আৰু ছিকিম নেক্সট আছে ভাৰতৰ কোনখন কেন্দ্ৰীয় শাসিত অঞ্চলৰ চাৰিটা জিলা আছে যাৰ এটা আৰু অন্য জিলাৰ সৈতে সাধাৰণ সীমা নাই মানে এইবিলাক কি হয় এইবিলাক কানেক্ট হৈ নাথাকে এইবিলাক ছেপাৰেট ছেপাৰেট হৈ থাকে আমাৰ যেনে বাক্সা কামৰূপ এইবিলাক কানেক্ট হৈ আছে মানে ইয়াতে কানেক্ট কানেকশ্যন নাই একদম দূৰে দূৰে থাকে কোনটো হ'ব সেইটো হ'ব পণ্ডিচেৰী অপশ্যন চি টো কানেক্ট হ'ব ইয়াতে মই দি দিছো চাব পাৰে পণ্ডিচেৰীৰ এইখন ডিষ্ট্ৰিক্ট এইখন ডিষ্ট্ৰিক্ট এইখন ডিষ্ট্ৰিক্ট আৰু এই এইখন ডিষ্ট্ৰিক্ট এই চাৰিখন ডিষ্ট্ৰিক্ট আছে নহয় এইবিলাক কি হৈছে চাওক কানেকশ্যন নাই ইয়াৰ লগত এটাই আনটোৰ লগত কানেকচন নাই সিঁচৰিত হৈ আছে ভাৰতৰ কোনখন চুবুৰীয়া দেশক ড্ৰাগ ইউল বুলিও কোৱা হয় হুইচ নেইবাৰিং কাণ্ট্ৰি অফ ইণ্ডিয়া ইজ অলছ ৰেফাৰ্ড এজ ড্ৰাগ ইউল কাক কোৱা হয় ম্যানমাৰ মালদ্বীপ ভূটান আফগানিস্তান কাক কোৱা হয় ভূটানক কোৱা হয় ভাৰতৰ আটাইতকৈ ওখ শৃংখ কেটোৰ অন্য নাম হৈছে কি হয় গড় উইন অষ্টিন অপশ্যন চিটো কাৰেক্ট হুণ্ড্ৰু জলপ্ৰপাত ক'ত অৱস্থিত হুন্দ্ৰু ফলচ ইজ ফাউণ্ড ইন পূব আফ্ৰিকা মালভূমি অষ্ট্ৰেলিয়া মালভূমি ছতানাগপুৰ মালভূমি আৰু তিব্বেত কোনটোত পোৱা যায় অপশ্যন চিটো শুদ্ধ হ'ব ছতানাগপুৰ প্লেটিউ ছটানাগপুৰ মালভূমি দ্য চাহাদ্ৰীজ আৰ পপুলাৰলি নৌন এজ ছাইহাদিছ কি নামেৰি খাত পূৰ্বী ঘাট পশ্চিমী ঘাট অৰাৱলী হিমালয় কোনটো কাৰেণ্ট এনচাৰ হ'ব শুদ্ধটো হৈছে অপশ্যন বি ৱেষ্টাৰ্ণ ঘাট পশ্চিমী ঘাটতকৈ দীঘল উপকূল ৰেখা থকা ৰাজ্যখন হৈছে ষ্টেট হুইচ হেজ দ্য লংগেষ্ট কষ্টলাইন মহাৰাষ্ট্ৰ তামিলনাডু গুজৰাট গোৱা কোনটোত আছে শুদ্ধটো হৈছে অপশ্যন চি গুজৰাট দাৰিংবাদী পাহাৰীয়া অঞ্চল ক'ত অৱস্থিত দাৰিংবাদী হিল ষ্টেচন ইজ লকেটেড ইন মধ্যপ্ৰদেশ ঝাৰখণ্ড ৱেষ্ট বেংগল উৰিষ্যা ক'ত আছে শুদ্ধতো হৈছে অপশ্যন ডি উৰিষ্যা নিম্নলিখিত কোনটো শৃংগ ভাৰতত অৱস্থিত হুইচ অৱ দ্য ফলয়িং পিকচ ইজ লকেটেড ইন ইণ্ডিয়া ইয়াৰ শুদ্ধতৰ কোনটো হ'ব অপশ্যন চি কামেথ ভাৰতৰ পূৰ্বীয়তম বিন্দুটো কি দ্য ইষ্টাৰ্ণ মষ্ট পইণ্ট অফ ইণ্ডিয়া ইজ কিবিথু অপশ্যন এইটো শুদ্ধ হৈছে কিবিথু ভাৰতৰ আটাইতকৈ সৰু জিলাখন হৈছে হাইলাকান্দি মাহী আলিৰাজপুৰ ঘণ্টুৰ কোনটো কাৰেষ্ট ডিষ্ট্ৰিক্ট ইন ইণ্ডিয়া ইজ মাহী আৰু ইয়াৰে যিটো এৰিয়া হয় এৰিয়াটো হৈছে মাত্ৰ নাইন বৰ্গ কিলোমিটাৰ আৰু কৰ আছে পণ্ডিচেৰীত আছে সাতপুৰা মালাৰ আটাইতকৈ ওখ শৃংগটো কি দেশ ইজ দ্য হায়েষ্ট পিক অফ দ্যাতপুৰা ৰেঞ্জ কোনটো কাৰেটাৰ হ'ব সাতপুৰা মালাৰ আটাইতকৈ ওখ শৃংগটো হৈছে ধুগৰ নিম্নলিখিত কোনটো মেঘালয় মালভূমিৰ অন্তৰ্গত নহয় হুইচ অফ দ্য ফলিং ইজ নট এ পাৰ্ট অফ দ্য মেঘালয় পেটিঅ কোনটো কাৰেচাৰ হ'ব জয়ন্ত হিলছ খাচী হিলছ গাৰো হিলছ পালামু হিলছ কোনটো শুদ্ধতৰ হ'ব অপশ্যন ডি পৰ্যটক বিভাগত ভাৰতৰ কোনখন ৰাজ্যক এখন ৰাজ্য অনেক জগত আখ্যা দিয়া হয় ইন দ্য ফিল্ড অফ টুৰিজম হুই ইজ ওৱান অৱ দ্য ফলিং ইণ্ডিয়ান ষ্টেটছ ইজ ডেছক্ৰাইব এজ ওৱান ষ্টেট মেনি ৱৰ্ল্ড আছাম ৱেষ্ট বেংগল কৰ্ণাটক আৰু ৰাজস্থান কাক কোৱা হয় শুদ্ধটোতো হৈছে অপশ্যন চি কৰ্ণাটক ভাৰতীয় প্ৰামাণিক সময় কোনটো সময়স্তম্ভৰ পৰা গণনা কৰা হয় দ্য ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম যাক কয় আই এছ টি চমুকৈ ইজ কেলকুলেটেড ফ্ৰম দ্য ক্লব টাৱাৰ অফ কোনটো হয় মিৰ্জাপুৰ ভাৰতৰ কোনখন চুবুৰীয়া গুৰুদ্বাৰ পাঞ্জা চাহিব অৱস্থিত দ্য গুৰুদ্বাৰা পাঞ্জা চাহিব ইজ লকেটেড ইন হুইচ নেইবাৰিং কাণ্ট্ৰি অফ ইণ্ডিয়া পাকিস্তান বাংলাদেশ শ্ৰীলংকা নেপাল ক'ত অৱস্থিত হয় শুদ্ধটোতো হৈছে পাকিস্তান ভাৰতৰ একমাত্ৰ সক্ৰিয় আগ্নেগিৰি হৈছে দেশ ইজ দ্য অনলি এক্টিভ ভলকেনো ইন ইণ্ডিয়া আন্দামান আইলেণ্ড নিকোবৰ আইলেণ্ড বৰেন আইলেণ্ড পাম্বন আইলেণ্ড কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যন চি বৰেন আইলেণ্ড নিম্নলিখিত কোনটো পাৰ্বতীয় শৃংগ পূৰ্বীয় ঘাটত অৱস্থিত নহয় হুইচ অফ দ্য ফলয়িং মাউণ্টেইন পিক ইজ নট চিটুৱেটেড ইন ইষ্টাৰ্ণ ঘাট গালিকণ্ডা মাধুকুলাকণ্ডা চিংগ্ৰাম গুট্টা ছালহেৰ কোনটো শুদ্ধ উত্তৰ হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি মাউণ্ট আবু পাহাৰীয়া অঞ্চল দেশমালাত অৱস্থিত মাউণ্ট আবু ইজ এ হিল ষ্টেচন লকেটেড ইন দেশ ৰেঞ্জেছ কৰ অৱস্থিত হয় ভিন্ধা চাটপুৰা আৰৱলী ছাইহাদ্ৰী শুদ্ধটো হৈছে অপশ্যন চি আৰৱলী ভাৰত আৰু শ্ৰীলংকাৰ মাজৰ দ্বীপটো হৈছে ভাৰত আৰু শ্ৰীলংকাৰ মাজৰ যিটো দ্বীপ হয় সেইটো কি বুলি কোৱা হয় কচ্ছাথিব বুলি কোৱা হয় অপশ্যন এইটো শুদ্ধ হ'ব কন্যাকুমাৰীৰ ওচৰত অৱস্থিত পাহাৰ হৈছে দাহিলিটুৱেটেড ক্লজাৰ টু কন্যাকুমাৰী আৰাম হিলছ নিমখিত কোনটো পাহাৰত পূৰ্বীয় ঘাট পশ্চিমা ঘাটৰ সৈতে মিলিত হয় পালানী হিলছ আনাইমুদী হিলছ নীলগিৰি হিলছ চেৰবৰ হিলছ কোনটো কাৰ অপশ্যন চি নীলগিৰি হিলছ নেক্সট আছে শ্বিলঙৰ ৰাজধানী কি হয় শ্বিলঙৰ ৰাজধানী হৈছে মেঘালয় ভাৰতীয় মানসমূহ গণনা কৰা হয় ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম ইজ কেলকুলেটেড ফ্ৰম মিৰ্জাপুৰ ছিকিম ভাৰতৰ এখন সম্পূৰ্ণ ৰাজ্য হৈ পৰিছিল ছিকিম বিকেম এ ফুল ফ্লেছ ষ্টেট অফ ইণ্ডিয়া ইন নাইটিন এইটি ফাইভ নাইটিনটি ফাইভ নাইটিনটি ফাইভ কোনটো কাৰেক্ট এন্সাৰ হ'ব নাইনটিন ছেভেণ্টি ফাইভ অপশ্যন বি টো কাৰেক্ট হ'ব সুন্দৰ বা নিম্নিখিত কোনখন ৰাজ্যত পোৱা যায় মহাৰাষ্ট্ৰ গুজৰাট উত্তৰ প্ৰদেশ ৱেষ্ট বেংগল শুদ্ধতৰ হৈছে ৱেষ্ট বেংগল অৰণ্যৰ সৰ্বাধিক শতাংশ থকা ৰাজ্য হৈছে ষ্টেট উইথ হাইষ্ট পাৰ্চেণ্টেজ অফ ফৰেষ্ট ইজ মিজোৰাম ভাৰতৰ আটাইতকৈ শুকান অংশটো হৈছে দ্য ড্ৰাইষ্ট পাৰ্ট অফ ইণ্ডিয়া ইজ পশ্চিম ৰাজস্থান জম্মু আৰু কাশ্মীৰ গুজৰাট আৰু মধ্যপ্ৰদেশ কোনটো কাৰ এনচাৰ হ'ব পশ্চিম ৰাজস্থান ৱেষ্টাৰ্ণ ৰাজস্থান অন্তিম প্ৰশ্নটো হৈছে মেংগো চাৱাৰ কি হোৱাট ইজ মেংগো চাৱাৰ মেংগো চাৱাৰ কাক কোৱা হয় আমৰ বৰষুণ শীতৰ বৰষুণ উত্তৰ পূব বিহাৰত প্ৰাক মৌচুমী বৰষুণ আৰু মৌচুমী বৰষুণ কোনটোক কোৱা হয় প্ৰাক মৌচুমী বৰষুণক কোৱা হয় গতিকে অপশ্যন চিটো শুদ্ধ হ'ব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ